Hello everyone, uh, welcome to today's Cam Hub YouTube channel and today's topic is hemoglobin and myoglobin part 2. And first of all, like, share and subscribe my channel and press the bell icon. First, comment below which topic do you learn from me, so let me know. Okay, so first জনাব যিটো topic আপোনালোকে ভাল পায়. So first of all, this is the basic introduction. So I will be start the today's lesson. Okay, so last lesson আমি পড়িছিলো about the hemoglobin and the myoglobin. Okay, তো hemoglobin basic structural property শিকিছিলো. মোক এজনে question কৰিছিলে যে this is a hemoglobin inorganic and organic are different. Then there is no difference. Theory is theory and এইটো কোনো difference নাই. এইটো basic science কি হয় হিমোগ্লোবিনে হয় তাক আমি দুটা ষ্ট্ৰাকচাৰেল ডিপেণ্ডেঞ্চৰ ওপৰত ষ্টাডি কৰোঁ অৰ্গেনিকত এণ্ড অলছ' ইনঅৰ্গেনিক ইয়াত কোনো ডিফাৰেঞ্চ নাই ফাৰ্ষ্ট কথা অ'কে জাষ্ট আমি এতিয়া সুবিধা অনুসৰি দুইটা টপিকতে আমি ইউজ কৰোঁ কাৰণ এইটো আচলতে ইম্পৰ্টেণ্ট টপিক হৈ পৰে দুইটা ছাইডৰ কমন টপিক হয় যদি আমি ভাবোঁ যে এইটো অকল অৰ্গেনিক হিমোগ্লোবিন বেলেগ নেকি তেনেহ'লেতো ইনঅৰ্গেনিক ৰিয়েকশ্যনত যিবিলাক ইনঅৰ্গেনিক ৰিয়েকশ্যনে তো আমাক দিয়ে দ্য বেচিক এনাৰ্জি ডেট উই নিড আমাক যিখিনি বেচিক এনাৰ্জি লাগে সেইবিলাক আমি পাওঁ ইনঅৰ্গেনিক ৰিয়েকশ্যনৰ পৰা ফাৰ্ষ্ট কথা তো ইয়াত কোনো ডিফাৰেঞ্চ নাই যেনেকৈ ক্ৰেব চাইকেল হওক গ্লাইকলাইচিছ হওক তাত আমি কি পাওঁ ক্ৰেব চাইকেল বা গ্লাইকলাইচিছত আমি কি পাওঁ দ্য ক্ৰেব চাইকেল ইন গ্লাইকলাইচিছ তাত কি হয় পাইৰুভিক এচিড লেক্টিক এচিড কনভাৰ্চন এইবিলাক বস্তু আমি শিকোঁ তো এইবিলাকতো অৰ্গেনিক টপিক কিয় ইনঅৰ্গেনিকত পৰে অৰ্গেনিক ইনঅৰ্গেনিক একো নাই বাছ অল এভৰিথিং আৰ ইন বেচিক চায়েন্স অ'কে চ' আমি পঢ়িব লাগে দিছ ইজ দ্য মেইন থিং তো আজিৰ টপিকটো ষ্টাৰ্ট কৰোঁ অ'কে লেটছ গো তো আমি ফাৰ্ষ্ট পৰ্চনত পঢ়িছিলোঁ হিমোগ্লোবিন কি ষ্ট্ৰাকচাৰ কি এতিয়া আমি হিমোগ্লোবিনক মই দুটা ভাগত ভাগ কৰিলোঁ এটা ইজ অক্সিহিমোগ্লোবিন number 2 is your deoxyhemoglobin okay oxyhemoglobin and deoxyhemoglobin তো ফাৰ্ষ্ট কথা অক্সিহিমোগ্লোবিন মিনছ দ্য হিমোগ্লোবিনে যেতিয়া তেজত অক্সিজেনত বাইণ্ড কৰিব সি অক্সিহিমোগ্লোবিন হিচাপে তাক আমি সেই হিমোগ্লোবিনটো আমি অক্সিহিমোগ্লোবিন হিচাপে নামকৰণ কৰোঁ ডিঅক্সিহিমোগ্লোবিন মানে কি যেতিয়া হিমোগ্লোবিন যিটো ষ্ট্ৰাকচাৰ সি অক্সিজেনৰ লগত বাইণ্ড নকৰে বা তাৰ পৰা অক্সিজেন ৰিলিজ হোৱা বুলি ভাবি ল'ব পাৰে কিন্তু সেইখিনি সময়ত অক্সিজেন বাইণ্ড হোৱা নাই সেই পৰ্যায়টোক আমি ডিঅক্সিহিমোগ্লোবিন বুলি কওঁ তো আজি ফাৰ্ষ্ট আলোচনা কৰিম about the deoxyhemoglobin okay তো মই ভিডিঅ'টো যিমান পাৰোঁ শ্বৰ্ট কৰিব চাই আছোঁ শ্বৰ্ট কম সময়তে গতিকে মই পাৰ্ট ৱাইজত দি আছোঁ বস্তুবিলাক আৰু কিবা যদি জানিব লগা থাকে লেট মি ন' ইন দ্য কমেণ্ট ছেকশ্যনত টাইপ কৰিব মই সোনকালে বস্তুটো গম পাম আই গট দ্য নটিফিকেশ্যন অ'কে থেংক ইউ first of all we have to know this structure then okay তো মই ইয়াত ষ্ট্ৰাকচাৰটো আঁকি লৈছোঁ এইটো হৈছে ডিঅক্সিহিমোগ্লোবিনৰ ষ্ট্ৰাকচাৰ দিছ ইজ ডিঅক্সিহিমোগ্লোবিন ডিঅক্সিহিমোগ্লোবিনৰ ষ্ট্ৰাকচাৰ তো ইয়াৰ ষ্ট্ৰাকচাৰেল প্ৰপাৰ্টিখিনি আমি কৰিম ফাৰ্ষ্ট কথা এই ডিঅক্সিহিমোগ্লোবিনত ইয়াত যিটো আইৰণ মেটেল আছে দ্য ডিঅক্সিহিমোগ্লোবিন okay this is known as your
যিটো ডিঅক্সি হিমগ্ল'বিন। এই ডিঅক্সি হিমগ্ল'বিনত যিটো আইৰণ মেটেল আছে, মিনছ এই যিটো আইৰণ মেটেল, অ'কে, তো যিটো আইৰণ আছে, 4 coordinate of iron is completed by 4 nitrogen atom, অ'কে। এই যিটো আইৰণ আছে, আচলতে ইয়াৰ ষ্ট্ৰাকচাৰটো যদি চাওঁ, ইয়াৰ 4টা বেছিক ইউনিট থাকে। তো তেনেকৈ ইয়াৰ লগত 4টা নাইট্ৰজেন এটম জইন হৈ থাকে ইন এ লিংকেজ চেইন, অ'কে। তো ইয়াৰ চাৰিওফালে গ্ল'বিলিন প্ৰটিন থাকে। এইটোক আমি হেমি গ্ৰুপ বুলি পঢ়িছিলোঁ আগতে, হেমি গ্ৰুপ আগতে ডিছকাছ কৰা হৈ গৈছে। তো দিছ ইজ আৰ দ্য গ্ল'বিলিন প্ৰটিন, অ'কে। তো আই হেভ অলৰেডি ডিছকাছ দিছ। তো গ্ল'বিলিন প্ৰটিন বুলি কোৱা হৈছিলে, ঠিক আছে। তো মই এতিয়া এইখিনি নকৰোঁ, তো দীঘল হৈ যাব। তো যিটো আইৰণ আছে, তো এই যিটো আইৰণ আছে, ইয়াৰ এটা আইৰণ bind with 4 nitrogen atom, আপোনালোকে লিখি ল'ব পাৰে, 4 nitrogen atom বাইণ্ড কৰিছে। আৰু ইয়াত যদি আমি চাওঁ স্পেচিয়েলি এই আইৰণটোই এডাল দুডাল আইৰণে নাইট্ৰজেনৰ লগত এটা নাইট্ৰজেন, এইটো হিষ্টিডিন, যিটো আমাৰ ইমিডাজল ৰিং, এই যিটো ৰিং, দিছ ইজ ন'ন এজ ইমিডাজল ৰিং। আৰু ইমিডাজলে ফৰ্ম কৰিছে হিষ্টাডিন প্ৰটিনৰ লগত লৈ হিষ্টাডাইন প্ৰটিন ফৰ্ম কৰিছে। দিছ ইজ এ প্ৰটিন চেইন, অ'কে, ঠিক আছে, অ'কে। তো আইৰণ বাইণ্ড উইথ 4 নাইট্ৰজেন এটম, তাৰপিছত এইটো এটা হিষ্টাডিন প্ৰটিনৰ গ্ৰুপ, ওপৰফালে থকা নাইট্ৰজেনটো, তলফালে 4টা নাইট্ৰজেনৰ লগত এনেদৰে বাইণ্ড হৈ আছে 4 নাইট্ৰজেন এটম। তো 1 2 3 4, ইয়াৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ হ'ব 5। তো আমি জানো বেচিকেলি Fe2+ যদি থাকে, আইৰণ ইজ এ D6 মেটেল হ'ব। তো *6 কোঅৰ্ডিনেশ্যন চাইড হ'ব লাগে মেক্সিমাম। তো বাট হিয়াৰ it should have 4 coordination side, okay, এক second, তো মই ৰাপ কৰি দিছোঁ। আইৰণ বাইণ্ড উইথ 4 নাইট্ৰজেন এটম লিখা হৈছে চাগে। তো ফাৰ্ষ্ট কেজ আছিল আইৰণ বাইণ্ড উইথ, তো ছেকেণ্ড আমি গম পালোঁ হিষ্টাডিন ৰিং, তাৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ আমি পালোঁ আইৰণ 4 নাইট্ৰজেন এটম মোৰ সৈতে বাইণ্ড কৰিছে। নাম্বাৰ 2 কোঅৰ্ডিনেশ্যন নাম্বাৰ পালোঁ 5, য'ত আমি 4টা নাইট্ৰজেন এটম আছে প্লাছ 1 হিষ্টাডিন যিটো ইমিডাজল ৰিং আছে তাৰ নাইট্ৰজেনৰ লগত জইন হৈ আছে। নাম্বাৰ 2 এণ্ড নাম্বাৰ 3 যিটো আইৰণ এণ্টাইটি আছে, ইচ ইজ এবভ দ্য প্লেন। ফাৰ্ষ্ট কথা, এই 4টা নাইট্ৰজেন যদিও তাৰ আছে, 4টা নাইট্ৰজেন এটম এনেকৈ আছে জইন হৈ, কিন্তু আইৰণটো কিন্তু এই আগৰ নিচিনা এই কেভিটিত আইৰণটো সোমাই থকা নাই নাইট্ৰজেনৰ। এতিয়া সি এবভ দ্য প্লেনখনৰ ওপৰত জইন হৈছে, ফাৰ্ষ্ট কথা। তো এইটো কিয় হয়? দিছ ইজ এক্সপ্লেইন বাই ক্ৰিষ্টেল ফিল্ড ষ্টেবিলাইজেশ্যন এনাৰ্জি। চ' এইটো ইনঅৰ্গেনিক বস্তু অৰ্গেনিকত হৈ যায়। তো ইজ এ বেচিক চাইন্স একচুৱেলি। তো CFSEৰ ফালৰ পৰা আমি এক্সপ্লেইন কৰিব লাগিব। তো অলপ চাই লওঁ, ঠিক আছে। তো ইয়াত মই আগতে কৈছিলোঁ আইৰণ 2+ ফৰ্ম কৰে বেচিকেলি হিমগ্ল'বিন। তো যেতিয়া D6 কমপ্লেক্স আছিল, তাৰ হ'ব T2 4টা ইলেক্ট্ৰন এণ্ড দেন ইজিত আছিল 2টা ইলেক্ট্ৰন, T2 4টা আৰু ইজিত আছিল 2টা ইলেক্ট্ৰন, ফাৰ্ষ্ট অফ অল, অ'কে, ইজি 2টা ইলেক্ট্ৰন আছিল। তো তাৰ ফলত এতিয়া এটা মন কৰিব লগা কথা, আমি জানো স্প্লিটিঙত কি আছিল, 2 জেনেৰেচি ডি অৰবিটেল স্প্লিটিং, ডি অৰবিটেল থাকে 5টা, 1 2 3 4 5, 5টা থাকে DXY DYZ DZ², DX² মানে 6², তাৰে যি তলত পালে আমি যিটো T2 থাকে DXY DYZ
and dzx বা xz ওপৰৰ ফালে দুটা অৰবিটেল থাকে dx স্কোৱাৰ মাইনাছ y স্কোৱাৰ and dz স্কোৱাৰ এই দুটা অৰবিটেল আছিলে এইখিনি আমি বেছিক বস্তুখিনি পাওঁ আমি জানো তো আফটাৰ দিছ one second or space okay তো এইখিনি বস্তু জানো ইয়াতে কি হয় আইৰণৰ এফিৰ কি হয় যেতিয়া আমি ক্ৰিষ্টেল ফিল্ড ষ্টেবিলাইজেশ্যনত যিটো বহা আইৰণটো যেতিয়া Fe86 যদি বহাওঁ তেতিয়া T2G and EG okay T2G কেইটা এটা ইলেক্ট্ৰন দুটা ইলেক্ট্ৰন তিনিটা ইলেক্ট্ৰন চাৰিটা ইলেক্ট্ৰন পাঁচটা ইলেক্ট্ৰন ছটা ইলেক্ট্ৰন এইটো T2G DXY DYZ DZX এই অৰবিটেল থাকিব ইয়াতে ইজিত কি হ'ব এটা ইলেক্ট্ৰন আহে dx স্কোৱাৰ মাইনাছ y স্কোৱাৰ আৰু এটা ইলেক্ট্ৰন আহে dz স্কোৱাৰ অৰবিটেল ফাৰ্ষ্ট কেছ এই যিটো dz স্কোৱাৰ অৰবিটেল dz স্কোৱাৰ অৰবিটেল এই dz স্কোৱাৰ অৰবিটেলটোত যেতিয়া ইলেক্ট্ৰনটো আহিব এটা ইলেক্ট্ৰন ইটছ ক্ৰিয়েট সাম প্ৰব্লেম তো কেনেকুৱা প্ৰব্লেম চাই লওঁ যেতিয়া ইলেক্ট্ৰন dx স্কোৱাৰ মাইনাছ y স্কোৱাৰ অৰবিটেল আহিব ইয়াৰ লুপটো এনেকুৱা হয় স্কোৱাৰ প্লাছ y স্কোৱাৰ dx স্কোৱাৰ মাইনাছ y স্কোৱাৰ অৰবিটেলটো দেখাত এনেকুৱা হয় and dz স্কোৱাৰ okay this is dz square so dx square minus y square orbital orientations towards the nitrogen atomor phale thake and nitrogen atom electron density dx square ite dx square minus y square aru jetu nitrogen orbital major repulsion occur hobole dore therefore the iron atom perfectly planar or not go to the cavity. The cavity forms the porphyrin ring having the fixed size. Here, অৰ্থটো এইটোৱে যে যেতিয়া ইলেক্ট্ৰনটো dx স্কোৱাৰ মাইনাছ y স্কোৱাৰ অৰবিটেলত আছিলে তো এবাৰ চাই লওঁ আমি ছেকেণ্ড যেতিয়া আমি এইটো যেতিয়া এখন হাই স্পিন আমি d6 কমপ্লেক্স হিচাপে ধৰিলোঁ তো dx স্কোৱাৰ মাইনাছ y স্কোৱাৰ অৰবিটেলত এটা ইলেক্ট্ৰন পালে and dz স্কোৱাৰত এটা ইলেক্ট্ৰন পালে dz স্কোৱাৰত এটা ইলেক্ট্ৰন আহিল তো ইয়াৰ ফলত কি হ'ল যেতিয়া আৰু এই অৰবিটেলটো আমি জানো এক্সিয়েল সাইডত থাকে মানে টুৱাৰ্ডছ দা এক্সিছৰ ফালৰ পৰা লিগ্যাণ্ডটো এবষ্ট্ৰাক্ট কৰে dz স্কোৱাৰেও এক্সিছৰ ফালৰ পৰাই কৰে তো ফাৰ্ষ্ট কথা যেতিয়া আইৰণ যেতিয়া হাই স্পিন যেতিয়া কমপ্লেক্স হ'ব হাই স্পিন কমপ্লেক্স মানে কি সি তলৰ ষ্টেজটোৰ পৰা dz স্কোৱাৰ বা তলৰ dz ষ্টেজটোৰ পৰা ওপৰৰ ষ্টেজটোলৈকে সি ইজিলি জাম্প কৰিব পাৰে আৰু তাৰ কি হ'ব তো ইজিলি জাম্প কৰে তো ইলেক্ট্ৰনৰ যিটো কি হ'ব ৰেডিয়াছটো ইনক্ৰিজ হয় আৰু ৰেডিয়াছটো বাঢ়িলে কেতিয়া কি বাঢ়ে তাৰ সাইজটো বাঢ়িব ধৰে তাৰ যিটো ৰেডিয়াছ যেতিয়া বাঢ়িব ধৰে তাৰ সাইজ অৰবিটেলৰ সাইজো বাঢ়িব ধৰে আৰু যেতিয়া dx স্কোৱাৰ অৰবিটেল আৰু এনৰ অৰবিটেলৰ ইলেক্ট্ৰনৰ মাজত তো সাইজো বাঢ়িব ধৰে কিন্তু যেতিয়া এই যিটো অৰবিটেল dx স্কোৱাৰ ই থাকে এনেকুৱা ধৰণে in axial position but in like a parallel side but in axial position তো যেতিয়া ইলেক্ট্ৰন এটা এপ্ৰোচ কৰে এই সাইডৰ পৰা তো
এই ইলেক্ট্ৰনটোৱে ডি স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ ইলেক্ট্ৰনটো আৰু যিকেইটা আমি 4টা নাইট্ৰজেন এটম আমি ধৰিছিলোঁ 4 নাইট্ৰজেন এটম চৰি এই যিটো 4টা নাইট্ৰজেন এটম নাইট্ৰজেন এটম ইলেক্ট্ৰন প্লাছ ডি স্কোৱাৰ অৰবিটেল যিটো ইলেক্ট্ৰন এক্সট্ৰা থাকিলে এই ইলেক্ট্ৰনৰ মাজত ৰিপালচন হয় হাইলি ৰিপালচন সংঘটিত হয় তাৰ ফলত কি হ'ব ডিউটি দিয়া ৰিপালচনৰ কাৰণে কি হ'ব এই যিখন ই থাকিব লাগিছিল ইট শুড বি লাইক ইন এ প্লেন তো আইৰণ থাকিব লাগিছিল এনেকে তো নাইট্ৰজেনৰ লগত বন্ড কৰি হয় ন আইৰণ থাকিব লাগে এনেকে চাব ইউনিট হিচাপে নাইট্ৰজেনৰ লগত যিদৰে আমি আগতে পঢ়িছিলোঁ কিন্তু এই যিটো ইলেক্ট্ৰন এটা ডি এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ অৰবিটেলত থাকিল আৰু এটা ডি জেড স্কোৱাৰত আছে তো ইলেক্ট্ৰন এটা ডি এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ অৰবিটেলত আছে বাট নট ইন পেয়াৰ্ড ফৰ্ম তো এই ডি এক্স স্কোৱাৰ অৰবিটেলৰ ইলেক্ট্ৰন ডেনচিটি তো ডি এক্স স্কোৱাৰ আৰু ডি জেড স্কোৱাৰ ডি এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ আৰু ডি জেড স্কোৱাৰৰ ইলেক্ট্ৰন কম্পেৰিজন চাওঁ তো ইলেক্ট্ৰন ডেনচিটি ডি জেড স্কোৱাৰত বেছি থাকে এক নম্বৰ কথা তো ডি এক্স স্কোৱাৰ মাইনাছ অৰবিটেলৰ যিটো ইলেক্ট্ৰন থাকিব সেইটোৱে এই আইৰণৰ নাইট্ৰজেনৰ 4টা নাইট্ৰজেনৰ ইলেক্ট্ৰনত ৰিপালচন কৰে তো তাৰ ফলত ই এখন প্লেনত থাকিব নোৱাৰে তো তাৰ ফলত এই ৰিপালচনৰ কাৰণে সি তাৰ এই প্লেনখন এৰি অলপ ওপৰ ফালে সি মুভ কৰিব আৰম্ভ কৰে অলপ ওপৰ ফালে সি মুভ কৰিব আৰম্ভ কৰে আইৰণটো ওপৰ ফালে Fe দিছ ইজ Fe আইৰণটো অলপ ওপৰ ফালে মুভ কৰিব ধৰে তো তাৰ ফলত সি প্লেনৰ পৰা গুচি যায় আৰু সি লছ দেয়াৰ প্লেনাৰিটি তাৰ যিটো প্লেনাৰিটি আছিল সি তেতিয়া তাৰ প্লেনাৰিটিটো লছ কৰি পেলাই অ'কে ফাৰ্ষ্ট ই তাৰ প্লেনাৰিটিটো লছ কৰি পেলাই এই প্লেনাৰিটি লছ কৰাৰ আৰু এটা কাৰণ এই যিটো কেভিটি বুলি কওঁ মই কেভিটি মানে যেতিয়া 4টা এটমৰ যিটো এটা ফিক্স আহিছিল যিদৰে আমি বল এটা ভৰাওঁতে যিকোনো কলম এটা পেকিঙত কলম এটাৰ খাঁচা থাকে খাঁচা মিন্স যিদৰে কলমটো এটা পেকিঙত বা মোবাইল ফোন এটা পেকিঙত চেল বক্সটোত এটা মোবাইল বক্সটোত পাৰফেক্টলি ফিট হোৱা এটা খাঁচা এটা থাকে মানে এটা চিহ্ন থাকে এটা চাইজত সি পেকিঙত ফিক্স হৈ আহে যেতিয়া ছাপ'জ মোবাইলটোৰ এক্সেচৰিজ থাকিল বহুত বস্তু থাকিল এইবিলাক চবৰে এটা কম্পাৰ্টমেণ্ট এটা থাকে চব বস্তুৰে এটা কম্পাৰ্টমেণ্ট থাকে যেতিয়া ছাপ'জ সংখ্যা বাঢ়ি গ'ল তো এটা কম্পাৰ্টমেণ্ট থাকে যেতিয়া কিবা কাৰণত বস্তুটো খুন্দা লাগিল বা সেই হ'ল যদি মোবাইলটো বেটেৰীটো ওলাই আহিলে তাৰ পৰা তো সি নিজৰ যিটো আগৰ পজিশ্যন আছিল কম্পাৰ্টমেণ্টটোত যিদৰে আছিল তো সেই কম্পাৰ্টমেণ্টৰ পৰা সি ওলাই আহিব মানে অলপ হ'লে সি বাহিৰৰ ফালে ওলাই যাব ঠিক তেনেদৰে ইয়াৰো যিটো ফিক্স চাইজ আছিল যিটো ডি এক্স ইণ্টাৰ ইলেক্ট্ৰনিক ইহঁতৰ ইলেক্ট্ৰনিক ৰিপালচনৰ কাৰণে তো সি ওপৰ ফালে প্লেন গুচি যায় তো সেইকাৰণে ই তাৰ প্লেনাৰিটি লছ কৰি ওপৰ ফালে গুচি যায় ফাৰ্ষ্ট কথা this is one of the main reason the second আমি পঢ়িব লাগিব এক ছেকেণ্ড মই ৰাপ কৰি দিওঁ যিহেতু আইৰণ হাই স্পীডত আছে যদি আইৰণ ল' স্পীডত থাকিল হয় তেতিয়া ইলেক্ট্ৰনটো তলৰ T2G অৰবিটেলতে ৰৈ গ'ল এক নম্বৰ কথা চৰি পেনটো কাম কৰা নাই তো তলতে ৰৈ গ'ল যদি হাই স্পীড হ'লে D6 হাই স্পীড D6 যদি হাই স্পীড হ'লে ইলেক্ট্ৰন ক'ত থাকিল ইয়াৰ পৰা আহি এনেকৈ আহিলে ইয়াত অকুপাই নকৰিলে ইলেক্ট্ৰন তেতিয়া সি
প্লেনৰ ভিতৰতে থাকিলোঁ। এইটো আমি অক্সি হিমোগ্ল'বিনত পঢ়িম। কিন্তু ইয়াত যিহেতু এই ইলেক্ট্ৰনটো D6 হোৱাৰ কাৰণে যেতিয়া তাৰ ইলেক্ট্ৰন T2Gত কি হ'ল আৰু EGত কি হ'ল, ইলেক্ট্ৰন এটা হাই স্পীডত গুচি গ'ল। তো ইলেক্ট্ৰন যেতিয়া হাই স্পীড গ'লে এটা দুটা তিনিটা চাৰিটা পাঁচটা এটা পাঁচটা ছটা, তো এই হাই স্পীডত যোৱাৰ পৰা এইটো ইলেক্ট্ৰন DX² - Y² আইৰণৰ ইলেক্ট্ৰন আৰু নাইট্ৰজেনৰ যিকেইটা চাব ইউনিট আমি হেমি গ্ৰুপ পঢ়িছিলোঁ, সিহঁতৰ মাজত ৰিপালচনৰ ফলত প্লেনটো উঠি গ'ল। আৰু এই যিটো ষ্ট্ৰাকচাৰ পাম, এক ছেকেণ্ড, এই ষ্ট্ৰাকচাৰটো দেখাত ঠিক এনেকুৱা আছিল। দেখাত এনেকুৱা ধৰণৰ। আৰু এই যিটো ষ্ট্ৰাকচাৰ তাক আমি কওঁ শ্বেপটো আমি this shape is known as দেখাত এনেকুৱা হৈ গ'ল, আইৰণ এটা আছে নাইট্ৰজেন আছে। This shape is known as ডেম শ্বেপ। এই শ্বেপটো আমি ডেম শ্বেপ বুলি কোৱা হয়। ঠিক আছে। বা আমি এই যিটো ষ্ট্ৰাকচাৰ তাক আমি কোৱা পাৰোঁ স্কুৱাৰ বেসড পিৰামিডেল। তাক ডেম শ্বেপ নতুবা স্কুৱাৰ বেস পিৰামিডেল বুলি কোৱা হয়। ঠিক আছে। এই চাৰিটা এটা স্কুৱাৰৰ নিচিনা, এই চাৰিটা এই ওপৰখিনি বাদ দিলে ওপৰখিনি মই বাদ দি কাৰণে যদি চাওঁ, ওপৰখিনি কনচিডাৰ নকৰিব, তলফালে যদি চাওঁ ইয়াতে এটা স্কুৱাৰ হৈ আছে, ইয়াতে এটা স্কুৱাৰ ফৰ্ম হৈ আছে, ওপৰ ফালে এটা পিৰামিড সৃষ্টি হৈছে এনেকে। তো ইয়াক কওঁ আমি স্কুৱাৰ, লিখিলো এইটো ভাল হোৱা নাই, স্কুৱাৰ বেস পিৰামিডেল ষ্ট্ৰাকচাৰ নতুবা ডেম শ্বেপ বুলি ইয়াক আমি জানো। কাৰণ এইটো এই কেছটো হয় ইলেক্ট্ৰষ্টেটিক ফিল্ডৰ কাৰণে। ইন ডিঅক্সিহিমোগ্লোবিন ষ্টেইন এণ্ড অকাৰ due to which the iron goes out of the plant from the cavity between the 4 nitrogen atom. তো এই 4 নাইট্ৰজেন এটমৰ পৰা কেভিটিৰ পৰা যিটো 4 নাইট্ৰজেন এটম আৰু তাৰ যিটো কেভিটি আছিল, জেগাটো যিটো কেভিটি মানে আইৰণৰ অৰিজিনেল খাঁচা বা অৰিজিনেল যিটো ফিক্স পজিশ্যন আছিল, ইয়াত তাৰ চাইজত এটা ঘৰ আছিল আইৰণৰ। এই ঘৰটোৰ পৰা গুচি যাব লগা হ'ল কাৰণ তাৰ চাইজটো বাঢ়ি গ'ল। যিমানে সি ইলেক্ট্ৰন আহিল, যিমানে তাৰ ৰিপালচন হ'ব, যিমানে তাৰ সেই বাঢ়িল, কাম বাঢ়িল, তো সি আৰু তাৰ কি হ'ব, তাক সিমানে শক্তিও লাগিব, সিমানে তাক খোৱা বস্তু লাগিব। যিমানে আইৰনে কাম কৰিব, সিমানে তাক খোৱা বস্তু লাগিব, তাৰ ভোকো সিমান বাঢ়িব। তো তাৰ ফলত কি হ'ল, আইৰণক এটা বেছি জেগা লগা হ'ল। তো সি আগৰ চেলাৰীত যেনেদৰে কোম্পানীত সি কাম কৰিব নোৱাৰা হ'ল। চাপ'জ মানুহে এটা কোম্পানীত কাম কৰে 10,000 টকাত, আফটাৰ হিজ ফেমিলি, তো হি নিডেড মোৰ, কাৰণ বেছি মানুহ কৰিব লাগিব। তো ডিউ টু হুইচ তাক বেছি এমাউণ্ট চেলাৰী লাগিব। তো for which he want to remove to an other company for better opportunity, just like this. তো এই যিটো তো ইয়াৰ ফলত যিটো ঘটনা হ'ল, তো আমি এইখিনি কৰিলোঁ, মই ৰাপ কৰি দিওঁ। স্কুৱাৰ বেস পিৰামিডেল বা তো আৰু এই যিটো ফিনমিনা, যিটো ইলেক্ট্ৰনিক ফিল্ড, পিছত বাৰু প্ৰব্লেম আছে, দিছ ফিনমিনা, এই যিটো পৰিঘটনা হ'ল, যাৰ কাৰণে আইৰণটো গুচি গ'ল, তাৰ প্লেনাৰিটি লছ কৰি ওপৰ ফালে স্কুৱাৰ বেস পিৰামিডেল ষ্ট্ৰাকচাৰ ফৰ্ম কৰিলে, তাৰ কেভিটিৰ পৰা সি আউট অফ কেভিটি
iron goes out of cavity যিটোৰ পৰা সি আঁতৰি গ'ল এই যিটো ফিনমিনা তাক আমি কওঁ টেন্স ষ্টেট বুলি টেন্স ষ্টেট or tea state okay তো ঠিক আছে thank you আজিৰ কাৰণে এইখিনিয়ে কৰিলোঁ তো next I will discuss in the next class I will discuss about the next class I will be discuss the oxyhemoglobin and myoglobin and cooperative effect Bohr effect etc তো ঠিক আছে ভাল পালে লাইক share subscribe etc তো at the last thank you